নুমলীগড়ৰ মৰঙ্গীৰ পুৰা বংলাত এক অঘটন সংঘটিত হৈছে। বন বিভাগে চলোৱা গুলীত গুলীবিদ্ধ হবলগীয়া হৈছে লক্ষ্মণ গোৱালা নামৰ এজন লোক। বনৰে হাতী খেদিবলৈ বন বিভাগে চলাইছিল এই গুলী। গুলীবিদ্ধ লক্ষ্মণ গোৱালাৰ ঘৰ দৈক্ৰুং চাহ বাগিচাৰ নতুন লাইনত। লক্ষ্মণ গোৱালাৰ চকুত লাগিছে বন কৰ্মীয়ে চলোৱা গুলীটো। আৰম্ভণিতে এটা ব্ৰেকিং জনাইছো, হাতী খেদিবলৈ বন বিভাগে গুলী চলাইছিল আৰু তেতিয়াই এজন লোক আহত হবলগীয়া হৈছে। নুমলীগড়ৰ মৰঙ্গীৰ পুৰা বাংলাত এই অঘটন সংঘটিত হৈছে। এজন লোক আহত হবলগীয়া হৈছে বন বিভাগে চলোৱা গুলীত। গুলীবিদ্ধ হৈছে লক্ষ্মণ গোৱালা নামৰ এজন। বনৰীয়া হাতী খেদিবলৈ বন বিভাগে গুলী চলাইছিল আৰু সেই গুলীতে গুলীবিদ্ধ হবলগীয়া হৈছে লক্ষ্মণ গোৱালা। গুলীবিদ্ধ লক্ষ্মণ গোৱালাৰ ঘৰ দৈকুং চাহ বাগিচাৰ নতুন লাইনত। লক্ষ্মণ গোৱালাৰ চকুত লাগিছে বন কৰ্মীয়ে চলোৱা গুলী। দৃশ্যাংশ আহিছে, আমি দৃশ্য দেখুৱাম। নুমলীগড়ৰ মৰঙ্গীৰ পুৰা বাংলাত এই অঘটন সংঘটিত হৈছে। বন বিভাগে চলোৱা গুলীত গুলীবিদ্ধ হবলগীয়া হৈছে লক্ষ্মণ গোৱালা নামৰ এজন লোক। লক্ষ্মণ গোৱালাক এই মুহূৰ্তত আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে। বাওঁফালৰ চকুটোত গুলী লাগিছে লক্ষ্মণ গোৱালাৰ। বনৰীয়া হাতী খেদিবলৈ বন বিভাগে গুলী চলাইছিল কাৰণ সেই অঞ্চলত দীৰ্ঘদিনৰ পৰাই বনৰীয়া হাতীয়ে সন্ত্ৰাস চলাই আহিছিল। বনৰীয়া হাতী খেদিবলৈ যেতিয়া বন বিভাগে গুলী চলাইছিল, সেই গুলী লাগেগৈ লক্ষ্মণ গোৱালা নামৰ এই ব্যক্তিগৰাকীৰ বাওঁ চকু। বন বিভাগৰ বিৰুদ্ধে স্থানীয় লোকসকলে ক্ষোভ জাৰিছে, ভুক্তভোগী ব্যক্তিগৰাকীয়েও ক্ষোভ জাৰিছে। ফোনযোগে সংযুক্ত হৈছো নুমলীগড়ৰ সাংবাদিক জানমণি দত্তৰ সৈতে। জানমণি, যিহেতু এক অতি ভয়লগা ঘটনা সংঘটিত হৈছে, হাতী খেদিবলৈ বন বিভাগে গুলী চলাইছিল আৰু সেই গুলী গৈ এগৰাকী ব্যক্তিৰ বাওঁ চকুত লাগিছে, আঘাতপ্ৰাপ্ত হ'বলগীয়া হৈছে, ঘূণীয়া হ'বলগীয়া হৈছে লক্ষ্মণ গোৱালা নামৰ এই ব্যক্তিগৰাকী। কেনেধৰণে আচলতে এই ঘটনা সংঘটিত হ'বলৈ পালে, বন বিভাগৰ লোকসকল ইমান অসাৱধান আছিল নে সেই গুলীটো তেওঁলোকে হাতী খেদিবলৈ চলোৱা গুলীটো এগৰাকী ব্যক্তিৰ বাওঁ চকুত লাগিছে, ইমান অসাৱধান আছিল বন বিভাগৰ লোক? জানমণি, হয় পাৰ্থ, নিশ্চয়কৈ এটা অঘটন সৃষ্টি হৈছে। বন বিভাগৰ গুলীত এজন লোক আহত হ'বলগীয়া হৈছে, যি লক্ষ্মণ গোৱালা নামৰ এজন লোক আহত বাঁহ চকুত লাগি গুলী লাগি আহত হ'বলগীয়া হৈছে। যিহেতু মৰঙী মৌজাত যিহেতু হাতী মানুহৰ সংঘাত চলি আছে, যি হাতী এটা যাকে বিচৰণ কৰি থকাৰ ফলত বন বিভাগৰ লোকে যি গুলী চলাইছিলে, গুলী চলোৱাৰ ফলত যি হাতী পথাৰত চৰি থকা অৱস্থাত যি স্থানীয় লোক উপস্থিত আছিলে, স্থানীয় লোকলে এটা গুলী লগা গুলী লাগি এটা এজন লোক আহত হ'বলগীয়া হৈছে। যি দৈগুং নতুন লাইনৰ হয় লক্ষ্মণ গোৱালা নামৰ এজন লোক আঘাতপ্ৰাপ্ত হোৱা পৰিলক্ষিত হৈছে। যিহেতু ক'ব লাগিব, এটা কথা ক'ব লাগিব, যি বন বিভাগৰ যিটো বকিয়াল বন বিষয়া আছে, বকিয়াল বিষয়া বন বিষয়া চত্বৰ চাইডে এটা স্থানীয় এটা বন কৰ্মী দল ওলাই অহাৰ ফলত যিহেতু অঘটন হ'বলগীয়া পৰিলক্ষিত হৈছে, যিহেতু বন বিভাগে এতিয়া সাদৰি কৰা নাই, যিহেতু বন বিভাগে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত নহৈছে। এই যিগৰাকী ব্যক্তি আহত হ'বলগীয়া হৈছে, আঘাতপ্ৰাপ্ত হৈছে, চিকিৎসকে এতিয়া কি জনাইছে, কিমান আচলতে আঘাতপ্ৰাপ্ত হৈছে বাওঁ চকুটোত, বাওঁ চকুটোৱে তেওঁ দেখি আছে নাই? হয়, চিকিৎসকে এই মুহূৰ্তত গোলাঘাট কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা পৰিলক্ষিত হৈছে। যিহেতু ভকিয়াল বন বিষয়া আছে যি অংকু মহন্তই এই মুহূৰ্তলৈকে সাংবাদকৰ্মীসকলৰ লগতো তৰ্ক লগাইছে, তেখেতসকলে এটা ভিজুৱেল ল'বলৈ বাধাৰ সন্মুখীন কৰা পৰিলক্ষিত হৈছে। জানমণি দত্ত, আৰু বন বিভাগৰ লোকসকল এতিয়া যিহেতু এগৰাকী ব্যক্তি বন বিভাগৰ লোকৰ অসাৱধানতাবশত আহত হ'বলগীয়া হৈছে, তেওঁৰ চিকিৎসাৰ যিসমূহ খৰচ হওক বা তেওঁক চিকিৎসালয়লৈ প্ৰেৰণ কৰাৰ ক্ষেত্ৰত কেনেধৰণে তৎপৰতা গ্ৰহণ কৰিছে বন বিভাগৰ কোনোবা লোক? উপস্থিত আছে নাই, কাষত আছে নাই ব্যক্তিগৰাকীৰ? যিহেতু স্থানীয় কাষতে থকা নুমলীগড় আৰক্ষী আহিও উপস্থিত হোৱাৰ পিছত আমাৰ সাংবাদকৰ্মীয়ে ফোন কৰাৰ ফলত অৱশেষত আহি বন বিষয়াসকল উপস্থিত হৈছে।
হৈছে উপস্থিত হোৱাৰ পিছতো তেখেতসকলে যিহেতু দেখিবলৈ পোৱা গৈছে স্থানীয় লোকে ক'বলৈ স্থানীয় লোকে আমাক জনাইছে যিহেতু বনকৰ্মী মতাৰ ফলতো এঘণ্টা পিছত আহি পেলাই বনকৰ্মী উপস্থিত হৈছে বনকৰ্মী আনহাতে দি শুনিবলৈ পোৱা গৈছে যে বনকৰ্মীসকল সুৰামত আছিল বুলি স্থানীয় লোকে জানিবলৈ দিছে আমাক ঠিক আছে অভিযোগ প্ৰতি অভিযোগ আছে ধন্যবাদ জ্ঞাপন কৰিছোঁ জানমণি দত্ত আমি পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত